প্ৰথমে মোৰ ফালৰ পৰা আপোনালোক সকলোকে ঈদ মুবাৰক এই মুহূৰ্তত লাষ্ট মোমেণ্টত আপোনালোকৰ বাবে অন্য এটা ঈদ উপলক্ষে মেকআপ লুক শ্বেয়াৰ কৰিব বিচাৰিছোঁ আশা কৰিছোঁ আপোনালোকৰ ভাল লাগিব খুব বেছি কম সময়তে এচিভ কৰিব পাৰিব এনেকুৱা ধৰণৰ লুক নমস্কাৰ স্বাগতম জনাইছোঁ আপোনালোক সকলোকে মোৰ চেনেলৰ অন্য এটি ভিডিঅ'লৈ আৰু আজি মই ঈদ উপলক্ষে দ্বিতীয়টো লুক আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিব বিচাৰিছোঁ মই ইয়াৰ কাৰণে পিন্ধিছোঁ এইটো য়েল্ল' কালাৰৰ আনাৰকলি চুট হয় সম্পূৰ্ণ লুকটো কমপ্লিট হোৱাৰ পাছত মই আপোনালোকক দেখুৱাম ড্ৰেছটো বেছি পলম নকৰি আহক ভিডিঅ'টো লাইক কৰোঁ
মোৰ আগৰ ভিডিঅ'বোৰতো বহুত বেছি মৰম দিয়াৰ কাৰণে আপোনালোক সকলোকে বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু যিসকলে মোৰ চেনেললৈ প্ৰথমবাৰ আহিছে তেওঁলোকে যেন মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰে আৰু যিসকলে আগৰ পৰাই মোৰ ভিডিঅ'বোৰ চাই তেওঁলোকক অশেষ ধন্যবাদ আৰু শেষত যিসকলে মোৰ এই ভিডিঅ'টো শেষলৈকে চালে তেওঁলোক সকলোকে মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ।